হেল্ল' এভৰিৱান, কি খবৰ তোমালোকৰ? এতিয়া আমি ৰেফ্ৰিজাৰেশ্যন পঢ়িম। ৰেফ্ৰিজাৰেশ্যনে কি আছে? এ ৰেফ্ৰিজাৰেটৰ কনজিউমড 1 কিলোৱাট পাৱাৰ ইফ দ্য COP ইজ 3.5 দ্য কেপাচিটিটো আমাক সুধিছে হয় নাই? আমাক কি দিছে? COPটো দিয়া আছে। COP আমাৰ কি দিছিলে? COP অফ ৰেফ্ৰিজাৰেশ্যন ইজ ইকুৱেল টু QL, কিউ লোৱাৰ মানে লোৱাৰ হিটটো ডিভাইড বাই ৱৰ্ক, ডিজায়াৰ্ড ইফেক্ট ডিভাইড বাই ৱৰ্ক ডান। ডিজায়াৰ্ড ইফেক্টটো কিউ লোৱাৰ হ'ব হয় নাই? তো আমাৰ কি হ'ব তেনেহ'লে? কিউ লোৱাৰ ইজ ইকুৱেল টু আমাৰ কি হ'ব? COP ইনটু ৱৰ্ক ডান। COP আমাৰ কিমান দি আছে? 3.5 আৰু ৱৰ্ক ডান কিমান দি আছে? 1 কিলোৱাট। তো আমাৰ কিউ লোৱাৰ কি হৈ গ'ল? 3.5 কিলোৱাট হৈ গ'ল। এতিয়া আমাক এইটো কিহত সুধিছে? টন অফ ৰেফ্ৰিজাৰেশ্যনত সুধিছে। TR মানে কি হয়? আমাৰ দেখিব TR মানে টন অফ ৰেফ্ৰিজাৰেশ্যন, আমাক কিলোৱাটত সোধা নাই, TRত সুধিছে। তো আমি জানিব লাগিব যে কি 1 টন অফ ৰেফ্ৰিজাৰেশ্যন ইজ ইকুৱেল টু 3.5 হ'ব। টন অফ ৰেফ্ৰিজাৰেশ্যন ইজ ইকুৱেল টু 3.517 কিলোৱাট এইটো হয়। তো 1 টন অফ ৰেফ্ৰিজাৰেশ্যন যদি এইটো হয়, তেতিয়াহ'লে আমাৰ কিমান কিলোৱাট আছে? আমাৰ তেনেহ'লে 3.5 কিলোৱাটত কিমান টন হ'ব? একেই হ'ব, 1 টনে হ'ব হয় নাই? 1 টন অফ ৰেফ্ৰিজাৰেশ্যন যিহেতু, কাৰণ 3.5টোৱে এইটো বাদ দিয়া, এইখিনি বাদ দিয়া, এইখিনি এটা ডিজিট বাদ দিয়া, এপ্ৰক্সিমেটলি 3.5 কিলোৱাট ইজ ইকুৱেল টু 1 টন হয়। আৰু আমি এনচাৰটো 3.5হে পাইছোঁ, তো এইকাৰণে এনচাৰটো 1 টন হ'ব এইটো। নেক্সট কুৱেশ্যনটো চোৱা। নেক্সট কুৱেশ্যনটো 93 নম্বৰ কুৱেশ্যন। 93 কি কৈছে? দ্য এক্সপানশ্যন ইন এ কেপিলাৰী টিউব ফ'ল'জ। কেপিলাৰী টিউবত এক্সপানশ্যনে কি ফ'ল' কৰে? কেপিলাৰী টিউবত আমাৰ এক্সপানশ্যনটো হ'ব অপশ্যন এটো কাৰেক্ট, কনষ্টেণ্ট এনথেলপি প্ৰচেছ। নম্বৰ 4টো হ'ল দ্য কেমিকেল ফৰ্মুলা অফ ফেৰন 12। ফেৰন 12ৰ কেমিকেল ফৰ্মুলাটো কি হয় জানানে? যে ফেৰন 12ৰ কেমিকেল ফৰ্মুলাটো হ'ব অপশ্যন বি। কি হ'ব? কাৰ্বন ক্লৰাইড 2 আৰু ফ্ল'ৰাইড 2টা, ফ্ল'ৰাইড 2টা আৰু কাৰ্বন এটা। নেক্সট আহিব আমাৰ কেপাচিটি অফ এ ডমেষ্টিক ৰেফ্ৰিজাৰেশ্যন ইজ ইন দ্য ৰেঞ্জ অফ। ডমেষ্টিক ৰেফ্ৰিজাৰেটৰৰ কেপাচিটিৰ ৰেঞ্জটো কিমান হয়? ডমেষ্টিক ৰেফ্ৰিজাৰেটৰৰ কেপাচিটিৰ ৰেঞ্জটো হ'ব 0.1 পৰা 0.3 টন। 0.1 to 0.3 টন হয়। নেক্সট হৈ গ'ল ফৰ এ গিভেন ড্ৰাই বাল্ব টেম্পাৰেচাৰ এজ দ্য ৰিলেটিভ হিউমিডিটি ডিক্ৰিজেছ দ্য ৱেট বাল্ব টেম্পাৰেচাৰ উইল কি হ'ব? উইল ডিক্ৰিজ। ফৰ এ গিভেন ড্ৰাই বাল্ব টেম্পাৰেচাৰ এজ দ্য গিভেন ড্ৰাই বাল্ব টেম্পাৰেচাৰত কি হ'ব? যেতিয়া যেনেকৈ তোমাৰ ৰিলেটিভ হিউমিডিটি ডিক্ৰিজ কৰিব, দ্য ড্ৰাই বাল্ব টেম্পাৰেচাৰ কি হ'ব? ডিক্ৰিজ কৰিব। যেনেকৈ আমাৰ কি আছিলে এইটো হ'ব ড্ৰাই বাল্ব টেম্পাৰেচাৰ, এইটো ড্ৰাই বাল্ব টেম্পাৰেচাৰ আৰু এইটো হ'ব স্পেচিফিক হিউমিডিটি। আৰু এই লাইনটো যোনটো হ'ব, মই ব্লু কালাৰ লাইনটো আমাৰ ৰিলেটিভ হিউমিডিটি হয়নে? আমাৰ কি কৈছে? ৰিলেটিভ হিউমিডিটি যদি ডিক্ৰিজ কৰে, ড্ৰাই বাল্ব টেম্পাৰেচাৰটো কি হ'ব? আৰু ড্ৰাই বাল্ব টেম্পাৰেচাৰটো এইটো ডাইৰেকশ্যনত ডিক্ৰিজ কৰিব হয়নে? ড্ৰাই বাল্ব টেম্পাৰেচাৰ এইটো ডাইৰেকশ্যনত ডিক্ৰিজ কৰিব। তো ৰিলেটিভ হিউমিডিটিটো ডিক্ৰিজ কৰা মানে কি? ইফালে আহিছে, এইটো 1 নম্বৰ, এইটো 2 নম্বৰ, তাৰপিছত এইটো 3 নম্বৰ, এইটো ডিক্ৰিজ কৰিছে মানে কি? আমাৰ ড্ৰাই বাল্ব টেম্পাৰেচাৰো ডিক্ৰিজ কৰিছিলে। ইয়াতে এইটো আছিলে, আগতে এইটো জেগাত আছিলে, এতিয়া এইটো জেগাত আহি গ'ল, তেনেকুৱা মানে। তো সেইটো আমাৰ কি হৈ গ'ল? সেইকাৰণে ডিক্ৰিজ কৰিব। নেক্সট 97 নম্বৰ কুৱেশ্যনটো চাগে বুজি পোৱা নাই, মই লিখি দিছোঁ কি হয়। 97 নম্বৰ কুৱেশ্যনটো কি হ'ব? এইটো হ'ব এ ছাডেন ফল ইন বেৰ'মিটাৰ ৰিডিং ইজ এ চাইন অফ এপ্ৰ'চিং কি হ'ব? যদি ছাডেনলি যদি বেৰ'মিটাৰটোৰ ৰিডিংটো ফল কৰে, তেতিয়া এপ্ৰ'চিং কি হ'ব? অপশ্যন চি হ'ব হা। অপশ্যন চিটো ষ্টৰ্ম আছে, ষ্টৰ্ম। নেক্সট কি কৈছে? ডিউ পইণ্ট টেম্পাৰেচাৰ। আকৌ এই কুৱেশ্যনটো বুজি পোৱা নাই চাগে, মই লিখি দিছোঁ কি হয়। এইটো হ'ব ডিউ পইণ্ট
dew point temperature is the temperature. Dew point temperature is the temperature. এইটো হ'ব at which এইটো হ'ব condenser condensation, at which condensation begins. এইটো begins হ'ব when air is cooled at constant কি হ'ব মানে কি কৈছে dry bulb temperature is the temperature at which condensation begins when air is cooled at constant কি হ'ব constant pressure আমি এইটো পাই থৈ আহিছিলোঁ থিয়ৰিত এইটো constant pressure next 99 নম্বৰ কোৱেশ্চনটো কি হৈছে which of the following fluid এর মই পঢ়ি দিছো তোমালোকে মনত ৰাখিবা দে এইটো fluid হয় which of the following fluid whose property in all range all three range all three phase all three phases are made use of thermodynamics মানে কি হৈছে which of the following fluid whose property in all three phases are made of use of thermodynamics কোনটো fluid মানে এটা এনসারটো হ'ব তোমালোকৰ ওয়াটাৰৰ তিনটা ফেজ থাকে না আৰু তিনটা ফেজে থাৰ্মোডাইনামিক্সৰ সহায়ত বনোৱা হয় তো ওয়াটাৰ হ'ব নেক্সট 100 কোৱেশ্চনটো চোৱা 100 কোৱেশ্চনটো হ'ল most air at এইটো 35 ডে 35 ডিগ্ৰী সেন্টিগ্রেড dry bulb temperature dbt মানে dry bulb temperature and 100% relative humidity is cooled to 25 degree centigrade and 100% dry bulb temperature that's the psychometric process is কি হ'ব আমাৰ আনসাৰ psychometric process to আমাৰ হ'ব dehumidification কেনেকৈ হ'ব চাই লোৱা আমাৰ relative humidity ইয়াতো 100% আছে প্ৰথম কেছটো 25 ডিগ্ৰী সেন্টিগ্ৰেডটো dry bulb temperature আছে 35 ডিগ্ৰী সেন্টিগ্ৰেডটো আমাৰ হাইটো 100 ডে 100 ডিগ্ৰী সেন্টিগ্ৰেডে আছে relative humidity তো আমাৰ এটো ডিভাইসটো কি হ'ব কোনটো কাৰণে ডিভাইসটো বনোৱা হৈছে relative humidity 100% কিন্তু dry bulb temperature টো কমিছে মানে কি আছিল প্ৰথম আছিল আমাৰ dry bulb temperature কিমান আছিল dry bulb temperature এনেকে ইনক্ৰিজ কৰে হয়নে প্ৰথম আছিল dry bulb temperature এনেকে আছিল 100% আছিল প্ৰথম আছিল dry bulb temperature বেছি আছিল এতিয়া dry bulb temperature কমিলে তো আমাৰ কি হৈ গ'ল স্পেসিফিক হিউমিডিটি টো ডিক্রিজ কৰিছে না প্ৰথম এটো এক নম্বৰ কেছ এটো দুই নম্বৰ কেছ স্পেসিফিক হিউমিডিটি যেহেতু স্পেসিফিক হিউমিডিটি ডিক্রিজ কৰিছে তেতিয়া হলে আমাৰ কি হৈ যাব স্পেসিফিক আমাৰ এটো ডিহিউমিডিফিকেশন হ'ব ডিহিউমিডিফিকেশন স্পেসিফিক হিউমিডিটি ডিক্রিজ কৰিছে এটো এক নম্বৰ কেছ হয় এটো দুই নম্বৰ কেছ এটো এক নম্বৰ কেছ এটো দুই নম্বৰ কেছ হয় না তো এইখিনি এটো টেম্পারেচার কিমান হৈ গ'ল এটো হৈ গ'ল 35 আৰু এটো কি হৈ গ'ল এটো হৈ গ'ল 25 ডিগ্ৰী সেন্টিগ্রেড তো 35 ত dry bulb temperature এক নম্বৰ পইণ্টত আছিল 25 ত dry bulb temperature দুই নম্বৰ পইণ্টত আছিল বুজি পাইছা